বিভিন্ন ধরনের চাকরির খবর আগতীয়াকৈ পাবলৈ সাবস্ক্রাইব করক জব এডভাইস মেন চ্যানেল আর কাহতো থাকা বেল আইকনটো প্রেস করে দিয়ক মোর ভিডিও সমূহ পোনপটীয়াকৈ পাব। আপনাদের ইয়াতে চাইছে ইন্ডিয়ান আর্মি রিক্রুটমেন্ট 2019 নোটিফিকেশন 100 সোলজার জিডি ও মেন মিলিটারি পুলিশ পোস্ট। ইন্ডিয়ান আর্মিত 100 পোস্ট খালি হয়েছে আর এই পোস্টটি হয়েছে সোলজার জিডি অর্থাৎ সোলজার জেনারেল ডিউটি। আর ইয়াতে অসমৰ ছোৱালী সকলোহে ইয়াত এপ্লাই কৰিব পাৰিব, ল'ৰাবিলাকে ইয়াত এপ্লাই কৰিব নোৱাৰে। আৰু ইয়াত এপ্লাই কৰিবলৈ হ'লে অনলাইনৰ যোগেদি এপ্লাই কৰিব লাগিব। অৰ্গেনাইজেশ্যন নেম ইণ্ডিয়ান আৰ্মি, পোষ্ট নেম ছোলজাৰ জিডি ওমেন মিলিটাৰী পুলিচ, নাম্বাৰ অফ ভেকেঞ্চি 100, এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ কৰিব লাগিব, লগতে 45% মাৰ্ক থাকিব লাগিব। ইয়াৰ অফিচিয়েল ৱেবছাইটটো হৈছে www.joinindianarmy.nic.in। এপ্লিকেশ্যন মোড অনলাইন, পোষ্ট ডিটেইলছ, পোষ্ট নেম ছোলজাৰ জিডি ওমেন মিলিটাৰী পুলিচ, নাম্বাৰ অফ পোষ্ট 100, এডুকেশ্যনেল কোৱালিফিকেশ্যন মেট্ৰিক নাইবা 10 পাছ নাইবা ইকুইভেলেণ্ট পাছ কৰা হ'ব লাগিব, উইথ 45% মাৰ্ক থাকিব লাগিব আৰু প্ৰতিটো ছাবজেক্টত 33 নম্বৰকৈ পাব লাগিব, তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। ফিজিকেল ষ্টেণ্ডাৰ্ডবিলাক আপোনালোকে চাই ল'ব, মই আৰু কৈ নিদিওঁ, ভিডিঅ'টো ডাঙৰ হৈ যাব। এতিয়া আহিল এজ লিমিট। মিনিমাম এজ 17 বছৰ 6 মাহ হ'ব লাগিব আৰু মেক্সিমাম এজ 21 বছৰৰ তলত হ'ব লাগিব। ছিলেকশ্যন প্ৰচেছ ৰিটন টেষ্ট, মেডিকেল টেষ্ট আৰু ফিজিকেল ফিটনেছ টেষ্ট হ'ব। এপ্লিকেশ্যন ফিজ, কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। হাউ টু এপ্লাই, অনলাইনৰ যোগেদি এপ্লাই কৰিব লাগিব আৰু অনলাইন এপ্লাই আৰম্ভ হৈছে 25 এপ্ৰিলৰ পৰা আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 8 জুনলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া আহিল ইম্পৰ্টেণ্ট লিংকছ। এডভাৰ্টাইজমেণ্ট লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে এবাৰ ভালদৰে চাই ল'ব। আৰু ইয়াৰ এপ্লাই লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, সেইটো এটা সৰু ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ নটিফিকেশ্যনবোৰ আগতীয়াকৈ পাবলৈ।